এই রূপালী জয়ন্তীত মই মোৰ এটা অনুভৱ, যিখিনি বিষয় কেতিয়াবা আমিও ঢুকি নাপাওঁ, প্ৰশাসনেও ঢুকি নাপায়, সেইখিনি বিষয়ত প্ৰেছৰ যিখিনি ইয়াত লাগি আছে, প্ৰেছৰ মানুহখিনি সদায় আহি থাকে। মই এইকাৰণে এটা কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ যে সঁচা অৰ্থত চাবলৈ গ'লে আনুষ্ঠানিক দৰমহা পাতি নোহোৱাকৈও মানুহখিনিয়ে যেনেকৈ কষ্ট কৰে আৰু যেনেকৈ একেবাৰে আগশাৰীত থিয় হৈ কষ্ট কৰে, তো সেইটোৰ কাৰণে মই ভাবোঁ চৰকাৰো এখেতসকলৰ ত্যাগক বা পৰিশ্ৰমক আপোনাৰ স্বীকাৰ কৰি এটা এনেকুৱা এটা ব্যৱস্থা কৰিব লাগে য'ত নেকি এখেতসকলৰো কিবা এটা মাননি এটা যেন পাব পাৰে বা হেৰি এনেকুৱা এটা ব্যৱস্থা কৰিব পাৰে, সেইটো এটা অনুভৱ। আৰু দুই নম্বৰ কথা, ইয়াত মই ভাবোঁ যে জোনাই অঞ্চলটোৰ ডেভেলপমেণ্টৰ আৰু জোনাই অঞ্চলটোৰ আগুৱাই যোৱাত মই ভাবোঁ যে যিসকল প্ৰেছৰ ব্যক্তি সদায় দিন ৰাতি একাকাৰ কৰি খাটি আছে, এখেতসকলকো মই আজিৰ তাৰিখত মই এটা বিশেষভাৱে ধন্যবাদ জনাওঁ। জোনাই প্ৰেছ ক্লাবৰ সাংবাদিকসকলে 25 বছৰ গৰকিলে প্ৰেছ ক্লাবটোৱে, গতিকে জোনাই বিশেষকৈ গুৱাহাটী যোৱা জোনাই প্ৰেছ ক্লাবটো অসমৰ উত্তৰ পাৰৰ শেষটো প্ৰেছ ক্লাব আৰু ইয়াৰ পিছৰ লগত জড়িতসকলে যিসকলে কষ্ট কৰিছে, বিশেষকৈ অকল সাংবাদিকতা বুলি নহয় সমাজখনৰ কাৰণে, জোনাই সমাজখনৰ উত্তৰণৰ কাৰণে যিখিনি কৰিছে এটা অতি ধন্যবাদৰ পাত্ৰ এখেতসকল। যথেষ্ট কষ্ট কৰি ইয়াৰ পৰা সাংবাদিকতা কৰিছে আৰু জোনাই উন্নয়নৰ বিভিন্ন ক্ষেত্ৰত কিন্তু জোনাইৰ সাংবাদিকসকলৰ বহুত অৰিহণা আছে, সকলো ধৰণৰ ক্ষেত্ৰতে তেওঁলোকে গুৰুত্ব দিছে আৰু ইয়াত বিশেষকৈ 25 বছৰৰ যাত্ৰা আৰম্ভ হৈছে আজিৰ পৰা। এই যাত্ৰাত উপস্থিত থাকি আমি নিজে মই গৌৰৱবোধ কৰিছোঁ আৰু বিশেষকৈ এটা বিৰল দৃষ্টান্ত মই দেখিছোঁ যে জোনাই প্ৰেছ ক্লাবে জোনাইৰ যিসকল বয়োজ্যেষ্ঠ লোক বিশেষকৈ শিক্ষাৰ লগত জড়িত সকলোকে জড়িত কৰি পাৰিছে, এইটো এটা বৰ অতি ভাল কথা যে সাংবাদিকে সমাজখনৰ লগত জড়িত হৈছে, আৰু কাৰণ সংবাদ পত্ৰৰ লগত জড়িত এইসকলে সমাজ গঠন কৰে আৰু শিক্ষকসকলে বিশেষকৈ মানৱ যিটো জীৱন গঢ়ি তোলে, গতিকে এই দুয়োটা অতি গুৰুত্বপূৰ্ণ বিষয়, দুয়োটাই ইয়াত সন্মিলিতভাৱে আগবাঢ়িছে, গতিকে মই ভাবোঁ যে আৰু আমি বহুত কৰিবলগীয়া আছে এই 25 বছৰীয়া যাত্ৰাত জোনাই ডেভেলপমেণ্টৰ কাৰণে এই জোনাইৰ সাংবাদিকসকলে জোনাই প্ৰেছ ক্লাবে এটা সম্পূৰ্ণ আঁচনি এখন গ্ৰহণ কৰি মই ভাবোঁ যে এখন নিজা পৰিকল্পনা ৰাইজক লগত লৈ এখন পৰিকল্পনা যুগুত কৰা উচিত আৰু জোনাইৰ ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ কৰ্মসূচী গ্ৰহণ কৰা উচিত।